হয় চাওক আমি দেখিবলৈ পাইছোঁ যে কাজিৰঙাত কিছু বনিগোষ্ঠী মানুহে আহি পেলাই ডাঙৰ ডাঙৰ ৰিজৰ্ট বনাইছে বা হোটেল বনাবলৈ নিৰ্মাণ কৰি আছে ডাঙৰ কথাটো হৈছে এইটো আজিৰ তাৰিখত যিবিলাক মাটি কোনোবা ঘৰৰ দুখীয়া মানুহে বিক্ৰী কৰিছে বা বনিগোষ্ঠীয়ে বহুত টকা দি পেলাই সেই মাটিবিলাক কিনি লৈছে কিনি লোৱাৰ পাছত আজি কি হৈছে তাত হোটেল বনাইছে কিন্তু কৃষিভূমি লাহে লাহে নাইকিয়া হৈ গৈ আছে আৰু এটা কথা আমি ভালদৰে জানো যে যেতিয়ালৈকে এডোখৰ কৃষিভূমি যেতিয়ালৈকে শ্ৰেণীলৈ পৰিৱৰ্তন নহয় তেতিয়ালৈকে তাত কিন্তু কৃষিৰ বাহিৰে অন্য একো ধৰণৰ হোটেলেই হওক বা ঘৰে হওক নিৰ্মাণ কৰিব নোৱাৰে ব্যৱসায় সূত্ৰে গতিকে আমি আচৰিত হৈছোঁ যে বোকাঘাট প্ৰকাশন থকাৰ পিছত ইমান ডাঙৰ ডাঙৰ বিয়া গাঁও অফিচ থকাৰ পাছত কেনেকৈ আজিৰ তাৰিখত এই কৃষিভূমিবিলাক পৰিৱৰ্তন নোহোৱাকৈ ডাঙৰ ডাঙৰ ৰিজৰ্টবিলাক গঢ় লৈ উঠিছে ই কিন্তু এক প্ৰশ্ন গতিকে আমাৰ সন্ সন্দেহৰ আঙুলি হয় যে বণিক গোষ্ঠীৰ বা কোনোবা ৰাজনৈতিক নেতাৰ বলতে নিশ্চয় এইবিলাক বনিবলগী বনি গৈছে আৰু তাৰ উপৰি যদি চাই যে কাজিৰঙাৰ ৰাষ্ট্ৰীয় উদ্যানৰ যেতিয়া বানপানী হয় বানপানী হ'লে মানে যেতিয়া জীৱ জন্তুবিলাক বাহিৰলৈ ওলাই আহে নিজৰ প্ৰাণ ৰক্ষাৰ কাৰণে তাত কিন্তু কোনো এনিমেল জীৱ জন্তুৱে বিচাৰি নাথাকে যেনিয়ে পাৰে তেনেই ঢাপলি মিলে আৰু তেতিয়া সেইটো সময়ত আমাৰ যিটো নেশ্যনেল হাইৱে থাৰ্টি চেভেন সেইটো সময়তো কিন্তু গাড়ীৰ স্পীড সম্পূৰ্ণভাৱে বন্ধ থাকে টাইম কাৰ্ড দিয়া হয় আৰু কিছুমান গাড়ীয়ে নামানি পেলাই বহুত স্পীডত যোৱাৰ ফলতো বহুতো তেনেকুৱা দুৰ্ঘটনা হৈছে এতিয়া কথাটো হৈছে যে যেতিয়া বানপানী হ'ব সেই বানপানী হোৱা সময়কণত জীৱ জন্তুবিলাকেতো কোনো এনিমেল কৰিডৰ বুলি নাথাকে গতিকে যি যেনে সুবিধা পায় তেনেই জীৱ জন্তুবিলাকে লৰা ধৰ পৰা কৰি নিজৰ প্ৰাণ ৰক্ষাৰ কাৰণে আমাৰ দক্ষিণ দিশলৈ আহিবলৈ চেষ্টা কৰে আৰু আজি যদি সেই যিডোখৰ আমাৰ বচা গাঁৱৰ আপোনাৰ এখন কাক গোখানী থান আছে সেই থানখনত যি আজি দহ ফুট উচ্চতাৰ যি আপোনাৰ ৱাল দিছে সেই জীৱ জন্তুবিলাক এতিয়া পাৰ হৈ যাব কেনেকৈ তাৰোপৰি যি য'ত আপোনাৰ দহ ফুট ওখৰ আপোনাৰ দেৱালখন দিছে ৱাল্ড উঠিছে সেইফালেদি কিন্তু এটা এনিমেল কৰিডৰো আছে য'ত পাহাৰৰ হাতীবিলাক নামি সেইটো ৰাস্তাই অহা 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 যোৱা কৰি থাকে কিন্তু এতিয়া যদি সেই আপোনাৰ এনিমেল কৰিডৰ বা হাতী অহা আপোনাৰ ৰাস্তাটো বন্ধ হৈ যায় তেতিয়া নিশ্চয় আজিৰ তাৰিখত যেনেকৈ দিনক দিনে মানুহৰ আৰু হাতীৰ সংঘাত দিনক দিনে বৃদ্ধি হৈ আছে এই টুপালখন কিন্তু সম্পূৰ্ণ হৈ যোৱাৰ পাছত দিনক দিনে কিন্তু মানুহৰ আৰু হাতীৰ সংঘাত যে বৃদ্ধি নহ'ব তাত কোনো মানি ল'ব নোৱাৰি গতিকে আমি দাবী কৰিছোঁ বোকাঘাট প্ৰশাসনক অতি সোনকালে এই দেৱালবিলাক যিবিলাক নিৰ্মাণ কৰি আছে এই দেৱালবিলাক বন্ধ কৰাটো বন্ধ কৰি দিব লাগে